নমস্কাৰ, মই আজি এটি ধুনীয়া ৰেচিপি বনাব লৈছোঁ, খৰিয়া মাছৰ ৰেচিপি। আহকচোন চাওঁ খৰিয়া মাছ বনাবৰ কাৰণে মই কি কি লৈছোঁ। এয়া অলপ খৰিয়া মাছ লৈছোঁ, মাছখিনি ধুনীয়াকৈ কাটি নিমখ হালধি সানি লৈছোঁ, আৰু অলপ চজিনা লৈছোঁ। চজিনাৰ লগত খৰিয়া মাছ খাবলৈ খুব ভাল লাগে। আৰু অলপ বিলাহী লৈছোঁ, জোখৰ অনুপাতে বিলাহী দিম। আৰু এটা পিঁয়াজ লৈছোঁ, আৰু দুখিলামান তেজপাত লৈছোঁ। আৰু অলপ সৰিয়হ লৈছোঁ, আৰু সৰু সৰুকৈ কেইপিচমান আলু কাটি লৈছোঁ, আৰু কেইটামান শুকান জলকীয়াও লৈছোঁ। আৰু সৰিয়হ আৰু বিলাহীখিনি এইদৰে মই মিক্সিত পিচি লৈছোঁ। আৰু গেছত এখন কেৰাহী পাতি ইয়াত মই মিঠাতেলেই ব্যৱহাৰ কৰিছোঁ। এয়া মোৰ তেল গৰম হৈ গৈছে, আৰু এতিয়া মই মাছৰ পিচকেইটা ইয়াত ফ্ৰাই কৰি ল'ম। যিহেতু খৰিয়া মাছ কাঁইট বেছি থাকে, গতিকে অলপ টানকৈ ফ্ৰাই কৰি ল'লে ভাল হয়। মোৰ মাছ ফ্ৰাই কৰা হৈ গৈছে, আৰু মাছৰ তেলখিনিতে মই অলপ পাঁচফোৰণ দিছোঁ। এয়া মোৰ মাছ ফ্ৰাই হৈ গৈছে। আৰু কেইটামান শুকান জলকীয়া দিছোঁ। আৰু অলপ পিঁয়াজ দিছোঁ। আৰু পিঁয়াজখিনি মই অলপ ৰঙচুৱা কৰি ল'ম। আৰু এতিয়া সৰুকৈ কাটি লোৱা আলু পিচকেইটা ইয়াতে দিছোঁ। আলুৰ আগতেই ভাজি ল'লে মাছৰ আঞ্জাখন খাবলৈ খুব ভাল হয়। আলু কেইপিচ অলপ ভাজি লোৱাৰ পাছত চজিনাখিনি ইয়াতে দিছোঁ। যিহেতু কোমলীয়া চজিনা, ইয়াৰ বাকলি গুচোৱাৰ কোনো প্ৰয়োজনেই নাথাকে। এইদৰে আলু আৰু চজিনাখিনি মই খুব ধুনীয়াকৈ ভাজি ল'ম। জোখৰ অনুপাতে নিমখ দিছোঁ, এয়া হালধি দিছোঁ, এয়া চজিনা আৰু আলু পিচকেইটা খুব ধুনীয়াকৈ সিজি গৈছে। খুব ধুনীয়া এটা ৰঙচুৱা ৰং আহিছে। আৰু এতিয়া সৰিয়হ আৰু বিলাহী পেষ্টটো ইয়াতে দিছোঁ। আৰু অলপ আদা নহৰু দিছোঁ। Thank you.
এয়া মোৰ সৰিয়হ চজিনা আলুখিনি খুব ধুনীয়াকৈ সিজিছে, খুব ধুনীয়া এটা ৰং আহিছে আৰু এটা খুব ধুনীয়া গোন্ধ ওলাইছে। আৰু এতিয়া ইয়াতে ফ্ৰাই কৰি লোৱা মাছৰ পিচকেইটা দিছোঁ। এতিয়া মাছৰ ৰসটো ওলাবৰ কাৰণে পানী দিছোঁ। সৰিয়া মাছৰ জোলকণ খাই খুব ভাল লাগে। আৰু দুখিলামান তেজপাতো দিছোঁ। আৰু অন্য মছলা মই ব্যৱহাৰ নকৰোঁ। এয়া মোৰ খৰিয়া মাছ চজিনা খুব ধুনীয়াকৈ সিজি গৈছে আৰু খুব ধুনীয়া এটা গোন্ধ আহিছে আৰু খুব ধুনীয়া এটা ৰঙো হৈছে। এয়া মোৰ খৰিয়া মাছৰ আঞ্জাখন হৈয়ে গৈছে। যদি মোৰ ভিডিঅ'টি আপোনালোকে ভাল পাইছে তেনেহ'লে লাইক, ছাবস্ক্রাইব আৰু শ্বেয়াৰ কৰিব।